কাজিরঙার রাজপথত নয়নভিরাম দৃশ্য। 37 নং রাষ্ট্রীয় ঘাইপথৰ কাষতে থকা বাগছত আশ্রয় হাজার হাজার বগলির। বগলির কোলাহালত মুখরিত হয়ে পড়েছে চৌপা। বগলির শোভা উপভোগ করবলে রয়েছে উজনি নামনির যাত্রী, দেশ বিদেশের পর্যটক। উল্লেখ্য যে কাজিরঙার বগলিজুড়ির 37 নং রাষ্ট্রীয় পথৰ কাষত থকা বাগছত আশ্রয় লৈছে এজাক বগলিয়ে, যার শোভায় আকর্ষিত করেছে সকলকে। প্রকৃতিপ্রেমীর মতে বন আরোজনে সহবাস করা ঠাইখনে হল কাজিরঙা। বগলিজাক উক্ত ঠাইৰপৰা আঁতৰি যাবলৈ যাতে বাধ্য নহয় তাৰ বাবে কাষৰীয়া লোকসকলক গুৰুত্ব প্ৰদানৰ আহ্বান প্ৰকৃতিপ্ৰেমীসকলৰ, কিয়নো এনে দৃশ্য ক্ৰমে দুৰ্লভ হৈ আহিছে। আচলতে প্ৰথম কথাটো হৈছে অতীজতে অসমৰ গাঁওসমূহৰ এইবিলাক কোনো বিৰল দৃশ্য নাছিল, আৰু বৰ্তমান অসমৰ গ্ৰাম্য অঞ্চলবিলাকতো এই বগলীৰ যি বাসস্থান সেয়া বিৰল দৃশ্যলৈ ৰূপান্তৰিত হৈছে। কিন্তু কাজিৰঙা ব্যতিক্ৰম নহয়, কাৰণ কাজিৰঙা বুলি ক'লেই এটা জৈৱ বৈচিত্ৰ্যৰ এটা মেটমৰা সম্ভাৰ লৈ কাজিৰঙা বিশ্ববাসীৰ সেইকাৰণে কাজিৰঙা বুলি কোৱাৰ লগে লগে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰ চৰা কওঁ কিংবা বাহিৰ চৰা কওঁ, সকলোতে বিভিন্ন ধৰণৰ বন্য জীৱ জন্তুৰ সুলভ দৃশ্য আমি দেখা পাওঁ, আৰু সেয়া ব্যতিক্ৰম নহয় বগলীৰ ক্ষেত্ৰত। আৰু আটাইতকৈ ভাল লগা কথাটো এনেকুৱা যে যিসকল পৰ্যটক উজনিৰ পৰা বা নামনিলৈ বা নামনিৰ পৰা উজনিলৈ যোৱা নিজৰ ব্যক্তিগত বাহনেৰে এই পথেদি পাৰ হোৱা যাত্ৰীও নিজৰ পদপথত নিজৰ গাড়ী ৰাখি তেওঁলোকে এই বগলীৰ যি দৃশ্য সেই দৃশ্য উপভোগ কৰিছে। আৰু বিভিন্ন পৰ্যটক যিসকল দেখি বিদেশী পৰ্যটক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰিভ্ৰমণ কৰিবলৈ আহিছে, তেওঁলোকেও বগলীৰ এই যি সুন্দৰ এক দৃশ্য বগলীৰ সেয়া তেওঁলোক চাবলৈ ভিৰ কৰিছেহি। গতিকে এয়া এটা সৌভাগ্যৰ কথা আৰু আমাৰ কাজিৰঙাবাসীৰ বাবে গৌৰৱৰ কথা, কাৰণ আমি সকলোৱে কওঁ যে বন আৰু জনৰ যদি সহাৱস্থানৰ কিবা যদি উদাহৰণ আছে সেয়া কিন্তু কাজিৰঙাৰ।